ৰাজ্যৰ শাসকীয় বিজেপি মিত্ৰজোঁট চৰকাৰৰ গড়কাপ্তানি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিভাগত চলিছে ফেঙুচালি। কৰ্দৈৰ্যময় ৰাস্তাই জীয়াতু ভোগাইছে পথচাৰীসকলক। হয়, এইখন ধুবুৰী জিলাৰ গড়কাপ্তানি বিভাগৰ কাৰ্যালয় অন্তৰ্গত 24 নং গৌৰীপুৰ বিধানসভা সমষ্টিৰ এলেকাধীন বৰাইবাৰী গাঁৱলৈ যোৱা একমাত্ৰ ৰাস্তা। এজাক বৰষুণ হোৱাৰ লগে লগেই এনেদৰে বিধ্বস্ত হৈ পৰে ৰাস্তাটো, যাৰ বাবে এই ৰাস্তাৰ ওপৰেদি যাব নোৱাৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ ঠেলা হেলি, অটো ৰিক্সা, মটৰচাইকেল, আনকি ৰোগী কঢ়িওৱা 108 মৃত্যুঞ্জয় গাড়ী। উল্লেখ্য যে বটেৰতলৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বৰাইবাৰী গাঁৱলৈ যোৱা PMGSY ৰাস্তাটোৰ মাত্ৰ 1 কিলোমিটাৰমান বগীকৰণ কৰি বাকী প্ৰায় 3-4 কিলোমিটাৰমান ৰাস্তা এনেদৰে পেলাই থোৱা যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাইজে। স্মৰ্তব্য যে এইটো PMGSY ৰাস্তাৰ কৰ্দৈৰ্য ৰূপ স্থানীয় সাংসদ, বিধায়ক আৰু গড়কাপ্তানি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চকুত পৰিবনে, সেয়া সময়তহে লক্ষণীয় হ'ব। কথা হ'ল, বৰাইবাৰীৰ পৰা বৰ্তমান যিখন ৰাস্তা, সেই ৰাস্তাত মানুহে অহা যোৱা কৰা ইমান অসুবিধা হৈ পৰিছে, সেইটো ক'বই নোৱাৰে, ভাষাত প্ৰকাশ কৰিব নোৱাৰে। কাৰণ তাত বাইক, গাড়ী, মানুহৰ অহা যোৱা এনেধৰণে অসুবিধা হৈছে, প্ৰায় আঁঠুলৈকে কাদা পানী, আৰু যে কিমান অসুবিধা হৈছে সেইটো মানে ভাষাত প্ৰকাশ কৰিব পৰা নাযায়। সেইকাৰণে আমি কৰ্তৃপক্ষলৈ অনুৰোধ জনাইছোঁ যে কৰ্তৃপক্ষে দয়া কৰি আমাৰ এই ৰাস্তাখন মেৰামতি কৰি দিয়ে। গৌৰীপুৰৰ পৰা শামসুল হক শেখ, ৰিপৰ্টছ AWN 24 নিউজ।